হাই হেল্ল' এণ্ড নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু প্ৰথমতে সকলোকে হেপী দিৱালী। আৰু আজি মোৰ লগত কোন আছে সকলোৱে দেখিছে, তথাপিও মই কৈ দিব বিচাৰিছোঁ, ছিংগাৰ গীতালী আৰু গায়িকা গীতালীৰ পৰা আজি বহুত কথা পাতিম আমি, আপোনালোকক জনাম। কিন্তু পূৰ্বে প্ৰথমতে দিৱালী কথাই পাতিম। গীতালী বা কেনেকুৱা চলিছে দিৱালী? দিৱালী ভালেই চলিছে প্ৰতি বছৰৰ দৰে। এইবাৰো মই গম পাইছাই চাগে আহি পাই, মই অলপ খুব চৌখিন মানে। মই আহিয়ে দেখিছোঁ ৰংগোলী বনাই আছিলে, আপোনালোকক দি দিম ফটোটো ছাইডত, মানে মোক ল'ব নিদিলে ৰেকৰ্ডিং কৰিব গীতালী বাই, কিবা কাৰণ নাজানো ৰংগোলী বনাই, কাৰণ মই একদম নাজানো ভালকৈ, অলপ চেষ্টা কৰি যে মানে নিজে মানে ইউটিউব চাই হ'লেও কিবা কৰি হ'লেও চিনেমাৰ মানে বহুত এটা ট্ৰেণ্ড চলি আছে, এখনৰ পিছত এখন আৰু আৰু নতুনকৈ যেন আকৌ অসমীয়া চলচ্চিত্ৰত মানে নতুন এটা যুগ আহিছে, তেনেকুৱা এটা হৈছে। গতিকে 2020ত 19টো শেষ হ'ব আৰু, পিছত তেনেকুৱা কিবা পৰিকল্পনা আছে নেকি চিনেমাত গোৱা বা তেনেকুৱা কিবা? চিনেমাত গোৱা হৈছে অলৰেডি, দুখন তিনিখন চিনেমাত অলৰেডি গালোঁ, সেইকেইখন ৰিলিজ হোৱা নাই। নামটো ক'ব পাৰিব নেকি? এখন চন্দ্ৰাৱলী বুলি আৰু এখন অলৰেডি চান্দুক বুলি এখন, সেইটো ৰিলিজ হৈ গ'ল সেইখন। তাৰপিছত নিজে আচলতে মোৰ কি ক'ম আৰু, নহা নহয় চিনেমাৰ কথা, মানে এক্টিং কৰা কথাও নোকোৱা নহয়, অভিনয় আৰু নচাৰ ক্ষেত্ৰত কিন্তু একদম আমি মোৰ মনত থকালৈকে আৰু অলপ বহু বছৰ আগৰ কথাও কৈছোঁ, গীতালী ছিংগাৰ গীতালীয়ে নচা ট্ৰেণ্ডটো আৰম্ভ কৰিছিলে নেকি লেডিৰ ভিতৰত আৰু অসমত, তেনেকৈ কয় বহুতে। গতিকে আপোনাৰ নাচ চাই সকলোৱে ভালেই পায়? আচলতে তেতিয়া তোমালোকৰ মিডিয়াৰ বুলিয়ে ক'ব লাগিব, মিডিয়াৰ আমাক ঢুকি পোৱাগৈ নাছিলে, আমাৰ তেতিয়া ফেচবুক লাইভো নাছিলে, এইবোলে ইমান এই ফেচবুক লাইভ বা ছ'চিয়েল মিডিয়াটো এক্টিভ হোৱা আজি 5-6 বছৰমানে হৈছে, কাৰণ তাৰ আগৰ পৰা শ্ব' কৰি আহিছোঁতো, তেতিয়া কিন্তু ইমান মানে এনেকুৱা ধৰণৰ মানে একো তেনেকুৱা আমি কেনেকৈ শ্ব' কৰোঁ কি কৰোঁ, মই গালিও খাইছোঁ ইনফেক্ট ষ্টেজত, মানে ক'লে মই সুধিব বিচাৰিছিলোঁ গালি খাইছিলে নেকি এনেকৈ নচা? নচাৰ ক্ষেত্ৰত গালিও পাৰিছিলে, গালি মানে কোনে পাৰিছিলে মোক ৰাইজে গালি পৰা নাই, গালি পাৰিছিলে মই কলদাৰ, তেতিয়া মই কোচ ছিংগাৰ হৈ আছিলোঁ আৰু তাৰপাছত আকৌ দীক্ষুদাৰ কোচ ছিংগাৰ হৈ আছিলোঁ। তেতিয়া যেতিয়া তেওঁলোকৰ লগত মানে শ্ব'জবোৰ কৰিব যাওঁ তেতিয়া কয় তই ইমান নাচ এনেকৈ অলপ কমাই নাচিবিচোন এনেকৈ খাই, বোলো মোৰ নাহি যায় মই কি কৰোঁ এতিয়া, মই নোৱাৰোঁ ৰখাব ৰিদমটোত, মানে মই সেইবুলি ইমান অদ্ভুত ধৰণেকৈ নানাচোঁ বাৰু, এটা ৰিদমত গৈ থাকে মোৰ, মই নিজৰ ৰিদমত গৈ থাকোঁ, এইটো চবৰে হয়, তুমি গানটো শুনিলেও চাগে সেইটো ৰিদমতে তুমি থাকিবা। এতিয়া আমি শ্ব'জবোৰ কৰোঁ কাৰণে আমাৰতো আহি যায়, কিন্তু মই তেতিয়াৰ পৰা তেনেকৈ ধৰণে মই গালি খোৱাক মানে সেইটোৱে কৰোঁ, তাৰপিছত মই নিজে নিজে মানে মই এনেকৈ ষ্টেণ্ড হৈ আজি সৰুতে কেনেকৈ চেলিব্ৰেট কৰিছিল দিৱালী, কি কৰিছিলে? আমাৰ ঘৰতে কৰা হয়, তেতিয়া বা মই এনেকৈ আছে, আমাৰ ঘৰত কি হয় ল'ৰা নাই, গোটেই আমাৰ গাঁৱৰ যিমান দাদাহঁত আছে খুৰাহঁত আছে তেওঁলোকে আহে, আহি আৰু আমাৰ তেতিয়া নতুনকৈ ঘৰ বনাই আছিলে, আগফালৰ ৰুম দুটা হোৱা নাছিলে, সেইবাৰ বৰষুণ দিলে, তে দিৱালী কি কৰিব বম ফুটাবলৈ জাগা পোৱা নাই, সেই সন্মুখৰ ৰুম দুটাত এই টিংবোৰ থাকে যে আগৰ মানে তোমাৰ এই তেলৰ টিংবোৰ, সেয়া লৈ তেওঁলোকে মানে বম ফুটোৱা আৰম্ভ কৰিছে, মানে সেইটো মানে ভালকৈ মনত আছে। আৰু দেউতাই ইমানেই গালি পাৰিছে চবকে, তাৰপিছত কি কৰিছে সেয়া বম ফুটা, কাৰণ বাহিৰত ওলাব নোৱাৰে বহুত ধাৰাসাৰ বৰষুণ, সেইকাৰণে ঘৰটো মানে স্পেচ পোৱাৰ কাৰণে তোমাৰ বম ফুটাইছে, বহুতখিনি ফূৰ্তি কৰিছে আৰু খাই বৈ গৈছে মানে গোটেই, এইবাৰৰ নিচিনা যেনেকে বৰষুণ হৈছে তেনেকুৱা হ'লে মানুহে কৰিব পাৰে, ঘৰৰ সন্মুখটো যদি মানে বৰষুণ নপৰা হৈ থাকে তেতিয়াহ'লে পাৰে। কোনোবাৰ গাত ফটকা দলিয়াই আপুনি গালি খাইছে নে দিৱালীৰ সময়ত সৰুৰ পৰা কেতিয়াবা এনেকুৱা? সেইটো কৰা নাই মই, খালি মোক, কিন্তু আপোনাৰ গাত কোনোবাই মোক পোক কৰিছে, মই মোৰ কি হয় তেতিয়া মানে বম ফুটাবলৈ অলপ ভয় লাগে, মোৰ হাতো জ্বলিছে মোৰ তেনেকৈ, মানে খুৰাৰ ল'ৰা বা ভাইটি আছে দুজন, খুৰাৰ ল'ৰা দুজনে সিহঁতে বম ফুটাই খুব ভাল পায় আৰু মোক যিমানখিনি দেউতা আনি দিয়ে আধাখিনি অকল মোক ফুলজাৰি লগাবলৈ দিয়ে আৰু বাকী চাহ নাই, তাৰমানে আৰু এডাল বাঁহৰ বাৰী এডালকেতকৈ আগটো ফালি তাতে জলকীয়া বমটো সোমাই মোক তেনেকৈ ফুটাব দিয়ে, বেলেগ চিষ্টেম। শেহতীয়াকৈ আপোনাৰ নতুন গান এটা ৰিলিজ হৈছে আৰু মানুহে আদৰি লৈছে, গানটো মই নকওঁ আপোনাৰ মুখেৰে ক'ব আৰু দুই লাইন গাই দিলেও ভাল পাম, ভাল পাব আচলতে। তোমাৰ কি বুলি ক'ম আৰু, প্ৰীতিভৰা হয়, প্ৰীতিভৰা গানটোৰে কথা, প্ৰীতিভৰা মানে মই যিমানখিনি ভাবিছিলোঁ আচলতে ৰাইজে তাতকৈ দুগুণ মৰম দিছে। এই গানটো আচলতে 1.5 বছৰমান ওপৰ হৈ গ'ল, এজন গোলাঘাটৰ দাদা অংকুৰ বৰা
অংকুৰদাই এটি গীত দিছিলে তেতিয়া, তেওঁ সুৰ কৰি পেলাই দিছিলে। তাৰপিছত মোৰ ছিজন টাইম হ'ল, তাৰপিছত থিয়েটাৰৰ কাম তেনেকৈ তেনেকৈ গানটো তেনেকৈ থৈ দিলোঁ। প্ৰথমে দাদাই যিটো সুৰ কৰি দিছিলে, মোৰ অকণমান কৈছিল যে ভাল লগা নাই মোৰ, অকণমান আমি চেঞ্জ কৰিব পাৰোঁ নেকি। দাদাজনে ক'লে যে, বা অংকুৰদাই ক'লে যে, তোমাৰ তুমি যেনেকৈ কম মানে ভাবা তেনেকৈ। গৈ পলাশক ক'লোঁ যে তই ক'ত আছ, মোৰ গান এটা এনেকৈ দাদা এজনে পঠাইছে। গ'লোঁ আৰু, গৈ মেলি তাক ক'লোঁ, সিও তিৰু এটা কৰিলে। তাৰ পলাশে ক'লে দিলে মোক, তাত মোৰো সেইটো মোৰ ভাল লগা নাই, ভাল মানে লাগিছে কিবা এটা, ছেকেণ্ড টাইম ৰিজেক্ট আছে, মানে মই কৈছোঁ যে কিবা এটাতো মিছ হৈ আছে। মানে বিহু শেষ হোৱাৰ পাছতেই গৈ মই পলাশৰ ওচৰত গ'লোঁ। পলাশৰ ওচৰত গৈ পেলাই ক'লোঁ যে এটা কাম কৰ, টিউনটো চেঞ্জ কৰোঁ আমি। গোটেই ঋতু আছিলে, গীতাৰ্থ আছিলে, আমি গোটেই সেই গোটেইকেইজন মিলি টিউনটো সেই অকণমান সময়, 5 মিনিট 10 মিনিটৰ সময়ত এই প্ৰীতি ভৰা গানটো হৈছে বুলি ক'ব লাগিব। 8টামান বজাত ষ্টুডিঅ'ত পাইছোঁ আৰু মানে এটা এটা লাইন গাই আধা ঘণ্টামান আমাৰ লেকচাৰ ডাবিঙত, গানটো ইমান ভাল হৈছে ডাবিঙত। আমাক মানে মোক মানে বুজাই আছে, মই মানে বুজাওঁ, এই এনেকুৱা আমাৰ ফানি মুমেণ্টবোৰ হৈ আছিলে আৰু। তেনেকৈ তেনেকৈ আমাৰ 11টামান বাজি গ'ল, ডাবিং হ'লগৈ। ইমান যে দুগুণ ভাল পাব মই মানে আশাই কৰা নাই। আৰু ৰাইজক বহুত বহুত ধন্যবাদ ইমান মানে আদৰি লোৱা কাৰণে। যিটো পাতি আছিলোঁ আমি, ডাঙৰ কথাটো অভিনয়, এই চিনেমাত অভিনয় অভিনয় ভাল যদি মই মানে কেৰেক্টাৰ পাওঁ, ভাল স্ক্ৰিপ্ট পাওঁ, মই নিশ্চয় কৰিম। অফাৰ আহিছে নে চিনেমাৰ? আহিছে, আহিছে, বিছত দেখা পাব। বিছত কি নহয় তো চাগে চাওঁ, বিছত হয়নে 21তে হয়গৈ, মুঠতে অহাত আহিছে। গতিকে উৎসৱৰ বতৰ গানটো যদি শুনিলোঁ অলপ প্ৰীতি ভৰা গানটো, ঠিক আছে। আচলতে এনেকুৱা হৈছে মোৰ ইমান ভালকৈ ৰাইজে আদৰি লোৱাৰ কাৰণে মই আচৰিত হৈছোঁ। চব মেছেজ আহে, মোৰ নামেই চেঞ্জ কৰি দিছে, গীতালী ঠাইত প্ৰীতি বুলি মাতিব লৈছে আৰু প্ৰীতি ভৰা বুলি মাতে। গুড মৰ্ণিং প্ৰীতি ভৰা, গুড মৰ্ণিং প্ৰীতি, প্ৰীতি ভালে আছা, নতুন নাম দি দিছে, নতুন নাম এটা দি দিছে। আৰু চবতকৈ মানে মেছেজবোৰ আহে যে 100 টাইমৰ ওপৰ শুনিছে গানটো, আৰু কোনোবাই গাড়ীখনত বহাৰ লগে লগে অকল প্ৰীতি ভৰা লগাই লয় আৰু গোটেই বাটটো মানে শুনি শুনি যায়। তো মই মানে আচৰিত, মানে নতুনকৈ বোলে মই বোলে প্ৰেমৰ কি তেনেকৈ মেছেজ, ধন্যবাদ সকলোকে, নতুনকৈ প্ৰেম জাগ্ৰত হৈছে চবৰ ক্ষেত্ৰত বোলে। এইটোতো মোৰ কাৰণে ডাঙৰ কথা যে মই কাৰোবাক মানে ভাল পোৱাটো মানে জগাই তুলিব পাৰিছোঁ। গতিকে গানটো শুনো 2 লাইনমান। প্ৰীতি ভৰা সপোনৰে গাথা শুনা শুনে বাৰাহি, তুমি মই এতি হয়ো মলিম, শুনালি পৃথিৱীত আবেগৰে পচুৱা বুকুতে বলিছে, জনম জনম মোৰে হোৱা হেঁপাহ জাগিছে বুকুতে, প্ৰীতি ভৰা সপোনৰে গাথা শুনা শুনে বাৰাহি। যিহেতু ফেষ্টিভ ছিজন আৰু বছৰটো প্ৰায় শেষ হ'বই আৰু, মাজত এমাহ দুমাহে আছে ভালকৈ, এইবাৰ বছৰত কিমান শ্ব' কৰিলে আৰু প্ৰতি বছৰৰ তুলনাত এইবাৰ কেনেকুৱা আছিল? মই আচলতে হিচাপ নকৰোঁ খুব, তথাপি ছিজন টাইমত আমি টাৰ্গেটেই থাকে আমাৰ 30 to 35, তেনেকৈ আমি কৰা যায়। যোৱা বছৰ 35খন মানেই কৰা হ'ল। আৰু অফ ছিজনত আচলতে প্ৰায় মাহটোত নথকা নহয় আৰু, মানে জুলাই আগষ্টমানৰ পৰা মানে অলপমান গেপ হয়। তাৰপাছৰ পৰা তোমাৰ ছিজন টাইম যেতিয়া আমাৰ ফেষ্টিভবোৰ আৰম্ভ হৈ যায় তেতিয়াৰ পৰা কিন্তু শ্ব'জবোৰ তেনেকৈ অফ ছিজনৰ হয় আৰু। কিন্তু মানে হিচাপ নকৰোঁ কাৰণ এই হিচাপ কৰিলে ভাল কথা নহয় ন। এতিয়া শ্ব'জবিলাকত যোৱা যায় যেতিয়া তেওঁলোকৰ মৰম, 3 ঘণ্টামান যেতিয়া ফটো উঠোঁ তেতিয়া গম পাওঁ যে কিমান ভাল পায়। কিমান বছৰ ধৰি আজিও কিন্তু তেনেকৈ আছে, 3 ঘণ্টামান ফটো লাইন পাতি থাকে, 3 ঘণ্টামান যেতিয়া ফটো উঠোঁ তেতিয়া গম পাওঁ। বহুত বহুত ধন্যবাদ আৰু দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ অসমবাসী ৰাইজলৈ। সকলোৱে পোহৰৰে একদম উজ্বলাই পৰক সকলোৰে জীৱন, আৰু হাঁহিমুখীয়া হওক, সদায় হাঁহি থাকক, জীৱনটো ভালকৈ উদযাপন কৰক আপোনালোকে।